এই আমার এটা কথা মোৰ মুঠতে ভূপেন দাক মানে জ্যোতিষ ছাৰ গ'লে দেৱে কৈছিলে যি ভাষাটো শুদ্ধ কৰিবা সুস্পষ্ট কৰিবা, সেইকাৰণে আমাৰ পৰিয়ালত ভূপেন দাৰ পৰা আমি শিকিছিলোঁ। আমাৰ পৰিয়ালত ভাষাটো খুব সুন্দৰকৈ অসমীয়া ভাষাটো উচ্চাৰণ কৰোঁ। হয়, উচ্চাৰণ অতি উচ্চাৰণ আমাৰ। আৰু সুধাকান্ত, এটা বস্তু আছে কি, তেখেতৰ অসমীয়া ভাষাৰ ওপৰত যথেষ্ট দখল আছে, বেলেগ ভাষাটো আছে আৰু সেইকাৰণে তেওঁ ইমান সুন্দৰ পঢ়িছিল। এনেকুৱা টুকুৰা কাগজতে ঠোঙা এটা যদি দাইল আহে তাকো এনেকৈ পঢ়ি চাই পঢ়ি চোৱাৰ কাৰণে দেউতাকে ক'লে নেকি ইয়াৰ ইমান পঢ়াত চখ আৰু ইংৰাজী শিকাৰ চখ, দেউতাক ইংৰাজীত খুব ভাল আছিলে, গতিকে বুক অফ নলেজ কিনি দিছিলে খুব সৰুতে। বুক অফ নলেজ, বুক অফ নলেজ, সেইবিলাক গোটেই আমাৰ কুণ্ডকৈ থৈছিলে, সেইবোৰ পঢ়িছিলে। তেওঁ সকলোৱে নিজৰ কামবিলাক ইমান ভালকৈ কৰিছিলে। তেওঁ কলিকতালৈ যাওঁতে প্ৰথম জ্যোতিপ্ৰসাদ বিশ্বনাথৰ লগত যাওঁতে তেওঁ কিতাপ লৈ গৈছে, ভূগোলৰ কিতাপ অংক কৰিব লৈছে। এতিয়া ভাষালৈ আহোঁ, সুধাকণ্ঠৰ তেওঁ উচ্চাৰণবিলাক ইমান শুদ্ধ, সেইটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ কাৰণে হৈছিলে, জ্যোতিপ্ৰসাদ আগৰৱালাৰ কাৰণে না। আৰু মানে মানে সুৰৰ মাধুৰ্য আৰু অৰ্থৰ গভীৰতা, আৰু সুধাকণ্ঠে কিছুমান শব্দ ব্যৱহাৰ কৰিছিলে, সেই শব্দবোৰৰ ভিতৰত মই কেইটামান আপোনাক কৈছোঁ। তাৰপিছত এই ভাষাৰ ওপৰত দখল থকাৰ কাৰণে তেওঁ শব্দবিলাকো অতি ব্যতিক্ৰমী, অতি সুন্দৰ। অৰ্থাৎ সাগৰ সংগম, সংগমহীনা, সুৰবিনা, জীৱন ডিঙা, জীৱন লালসা, নিয়মাকাংক্ষী, হিৰিবিলি মিউজিক, নৰকংকালৰ অস্ত্ৰ, নীলভৰ, মন বগ, পানচৈ, কণ্ঠকুণিত, আবাল বৃদ্ধ বনিতা, বিভুক্ষ, সুৰূপ তীৰ্থৰ যাত্ৰী, অগণিকালিকা, বেদুইন, কাজল ৰঙা নৈ, প্ৰীতি দিগ্বলয়, এই শব্দবিলাক ইমান সুন্দৰকৈ লগাব জানিছিলে। গুৱাহাটী উচ্চাৰণ অতি ভাল আছিল, আৰু সেইকাৰণে তেওঁ মানে এটা শব্দ জোকমাকবিলাক গীতৰ কোনখিনিত কোনটো শব্দ খাটিব আৰু সেই শব্দটোৰ ওপৰত কিমান জোৰ প্ৰয়োগ কৰিব লাগিব, সেই জোকমাকটো ইমান সুন্দৰ, ইমান উচিত, সেইকাৰণে হয়তো তেওঁ গীতৰ মানে আছিলে, তেওঁ গীতৰ সৌন্দৰ্য, গীতৰ মানে তাৰ মৰ্যাদা সদায় থাকিব। আৰু এটা কথা মই কেতিয়াবা ভাবোঁ, কেতিয়াবা কিছুমান গীত আজিকালিৰ লগত যদি তুলনা কৰোঁ, গীতবিলাক সেইসময়ত বৰ মানে আকাশে বতাহে আপুনি ল'ৰাৰ মুখত ৰাস্তাত গৈ থাকোঁতে আপুনি সেইবোৰ গীতেই শুনিব, চবেই গাই গুণগুণাই, কিন্তু তাৰপিছত গম পাব সেই গীতটো দেখোন নাই ক'বলৈ হেৰাই গ'ল। কিন্তু সুধাকণ্ঠৰ গীত চব একেধৰণেই হৈ আছে, সম্ভৱ এইবোৰ কথাৰ কাৰণে, নহয় জানো, বাঢ়িব, বাঢ়িহে যাব, ঠিকেই কৈছে আপুনি। আৰু কথা ধৰি লওক, আপুনি কেতিয়াবা টিভি এটা প্ৰগ্ৰেম চাই আছে বা ৰেডিঅ'টোত বাজি আছে সুধাকণ্ঠ গীতটো, সেই গীতটো বন্ধ কৰি যেন গুচি যোৱাটো এটা অপৰাধ মোৰ ভাগ হয়, সেইটো নোৱাৰি দিওঁ, খন্তেক দেৰিয়ে হওক, মানে সেই গীতটো ভালকৈ শুনি শেষ কৰিহে যেন যাম। তেৰটা ভাষাত গীত গাইছিলে সুধাকণ্ঠই, কিন্তু তেওঁ এটা কথাই কৈছিলে যে গীতৰ ভাষা যেনেকুৱাই নহওক, যদি আবেগ তাত ঢালি দিয়া যায় সকলোৱে আঁতৰি ল'ব, সকলোৱে আদৰি ল'ব, এই কথাটো মানে অতি সেই ভাষাটো কিন্তু সকলোৱে বুজি পায়। আৰু তেখেতৰ গীতবিলাকৰ এতিয়া অসম আন্দোলনৰ সময়ত কিছুমান গীত গাইছিলে, সেই গীতবিলাকো সেই আন্দোলনৰ সময়ত সেইটো দলিল ওপৰত থাকিব, চৰাই পুঙত কপৌ চৰাই জাকে জাকে উৰে, সেইটো। আৰু আপুনি অলপতে এটা কথা ক'লে, যিটো গীতৰ কথা কৈছে, এইটো অতি মৰ্মস্পৰ্শী, অসম আন্দোলনৰ সময়তে তেওঁ লিখিছে, মোৰ ভাইটি নোহোৱা হ'ল, স্বাধীনতা আন্দোলনৰ কথা, সেয়া দ্বিতীয় মহাসমৰ অগ্নিযুগৰ ফিংগাৰটি অলপতে কথা পাতি লৈ আপুনি শুনাব নেকি এইটো বাৰু, আপুনি যে কৈছে মোৰ মইনা নোহোৱা, মোৰ ভাইটি নোহোৱা হ'ল, নামি দলিল ৰূপত তেওঁ কিছুমান গান লিখিছে, হেমাংগ বিশ্বাসৰ কথা জানা নহয়, চুৱন্ন চনত আহিছিলে ইয়ালৈ, আহি গণনাট্য সংঘ আৰম্ভ কৰিলে গোটেই অসমত, ভূপেন্দা বৌ চৌ আটাইবিলাক আছে, আমাৰ প্ৰেমদা বৌ আছিলে, আমি দিলীপ শৰ্মা, বলেন হাজৰিকা, এনেকৈ গোটেইবোৰ আমি আছিলোঁ, ৰমেন বৰুৱা, ব্ৰজেন বৰুৱা সকলো আছিল, তেওঁ তেতিয়া গীতা এটা লিখিব দিছিলে, সেইটো লিখিছিলোঁ, নামিয়া সুন্দৰৰে হেনা শিল্পী দল, এৰা সপোন ধেমালি, বাধা যদি নিদিয়া পিশাচী এন্ধাৰত,
ভরা সুবরণে রাঙলি বাটে পথে যাই সোয়া হুয়া পালে পাল মুমুর খুঁজিবি নরকঙ্কাল সিহঁতৰ কাৰণে আশাৰ গীত গোৱা জীৱনৰ সিহঁতৰ ৰহণ বুৰোৱা আজি মৰণৰ মুখী মুৰি জীৱনৰ জেউতিৰে জ্বলোৱা দীপাৱলী বাধা যদি নিদিয়া পিশাচি আন্ধাৰ ভৰা সুবৰণেৰে ঊনৈছশ চৌৱন্ন চন তেতিয়া ভাৰতবৰ্ষত 31খন বিশ্ববিদ্যালয়ৰ মাজত সংস্কৃত সাংস্কৃতিক সমাৰোহ হৈছিলে তাত যোগদান কৰিছিলে ভূপেন হাজৰিকাৰ এৰাবাটৰ সুৰখী নাটকখন 31খন বিশ্ববিদ্যালয়ৰ ভিতৰত এইখন হৈছে প্ৰথম হৈছিল এৰাবাটৰ সুৰ সেই এৰাবাটৰ সুৰ তেতিয়াৰ পৰা তাত কেইবাটাও গান সন্নিৱিষ্ট কৰা হৈছে তাৰ ভিতৰত হৈছে সাগৰ সংগম জোনাকৰ ৰাতি প্ৰতিটো গীতেই এটা বিশেষ বিশেষ স্থান দখল কৰি আছে সাগৰৰ সংগমতো আমি কথা পাতিলোৱেই জোনাকৰে ৰাতি সেইটো হৈছে লতা মংগেশকাৰে গাইছিলে আৰু যেতিয়া লতা মংগেশকাৰে গাইছিলে তেতিয়া এটা কথাই তেওঁ কৈছিলে যে মই এই সময়ত এজনী অসমীয়া ছোৱালীৰ নিচিনা হৈ লৈছিলোঁ অতি সুন্দৰ গতিকে এইটো এটা বৰ ডাঙৰ কথা নহয়নে বাৰু কণ্ঠই এনেকুৱাই প্ৰাণ দিব পাৰে যিকোনো এটা নাটকখনত পিছত সেইখন মানে কথাছবিলৈ ৰূপান্তৰ কৰা হ'ল সুধাকণ্ঠ গীতবিলাকৰ মানে কি তাৎপৰ্যটোৰ কথা ক'লে বহুতকেইটা দিশ আমি চাব লগা হ'ল তাৰমানে এটি শিশুক যদি একো নপঢ়াই যদি ভূপেন হাজৰিকাৰ যদি গীতবিলাক পঢ়োৱা যায় তেতিয়াহ'লে ভূগোল বুৰঞ্জী সকলো বিদ্যাতে পাকৈত হৈ উঠিব নহয় জানো জাতি জনজাতি সকলো কথাত আধ্যাত্মিকতা আছে মানুহৰ প্ৰতি মানুহৰ যদি মানৱতা থাকিব লাগে সেই গীতবিলাক আছে তাত সকলো ধৰণৰ তাত প্ৰাদুৰ্ভাৱ দেখা পোৱা যায় গতিকে এই গীতবিলাকৰ প্ৰাসংগিকতা অতি বেছি নহয় জানো ঋষিকেশ শৰ্মা আপোনালৈ কেইটামান মানে প্ৰশ্ন আছে মোৰ আপুনি কিছুমান কামত ব্যস্ত আছে আপুনি জানো আপুনি এজন এডভকেট আপুনি তাৰ আপুনি প্ৰেক্টিছ কৰি থাকে কিন্তু তাৰোপৰি সংগীতৰ চৰ্চাটো এনেকুৱাকৈ কৰিছে অকল আপুনি সংগীতৰ চৰ্চা কৰাই নহয় আপুনি নিজে এখন বিদ্যালয় পাতি বিভিন্নজনক আপুনি এই নৱপ্ৰজন্ম আপুনি আগবঢ়াই নিছে আপোনাৰ সেই বিদ্যালয়খনৰ কথা কওকচোন আপুনি কেনেকৈ ব্যক্তি আছে আপোনাৰ ভৱিষ্যত আপোনাৰ উদ্দেশ্য আশা আৰু দেউতা থাকোঁতে স্কুল খুলিছিলে জয়জন্তী কলা কেন্দ্ৰ আমাৰ গানৰ 1990ৰ পৰা তো সেইখন চণ্ডীগড়ৰ বৰদোৱানত আমাৰ এফিলিয়েটেড তাত ক্লাছিকেল নাচ থাচ আমাৰ যিটো হিন্দুস্তানী ক্লাছিকেল তেনেকৈ পৰীক্ষা হয় এনেকৈ মা ওচৰলৈ থাকে মা বৰ্তমান প্ৰিন্সিপাল তাত আমি ধৰি আছোঁ মোৰ পৰিবাৰ হিৰাচীও ধৰি আছে মোৰ শহুৰ শাহুদেউ আমাৰ লগতে থাকে গোটেই আমি মিলি পেলাই ঘৰখনত তেনেকৈ শিক্ষা মানে সংগীতৰ যাত্ৰাটোত আৰু তাত ছবি অঁকাও শিকা হয় আৰু পেৰেলেলি বাৰ্ডছ টু ফ্লাৱাৰ্ছ বুলি এখন অৰ্গেনাইজেশ্যন আমি স্কুলো কে জি লেভেলৰ কিডছ লেভেললৈকে আমি এখন সৰু ল'ৰা ছোৱালী স্কুলত তাতো মা আছে তেখেতৰ আছে মোৰ পৰিবাৰ তাতে যদিও ইংৰাজী মাধ্যমৰ আমি অসমীয়া বাংলা হিন্দী সেইবিলাকো ভালকৈ যিমানখিনি পৰা যায় ল'ৰা ছোৱালীসমূহ খেলৰ মাধ্যমত মানে কিডছ লেভেলৰ স্কুল আৰু এখন ঘৰতে কৰিছোঁ সেইটো শুক্ৰবাৰলৈ থাকে এনেকৈ কৰোঁতে কৰোঁতে এতিয়া তাৰমানে মই ৰিয়েলাইজ কৰিছোঁ যে মই দেউতা ঢুকোৱাৰ পৰা হাৰমনিয়ামখন লৈ পেলাই বহুত মাইক নোহোৱা জেগাত প্ৰগ্ৰেম কৰি ফুৰিছোঁ দি পেলাই মই দেখিলোঁ যে গ্ৰাছ ৰুট ভূপেন বৰ্মাই তেতিয়া এবাৰ মোৰ মাৰুতি ভেনখনত সোণাপুৰলৈ আহিছে মোৰ ভাইটি টোটো সন্দীপ হাজৰিকা আছিলে ভূপেন বৰ্মাই কৈছে মোক অলপমান এটা জেগাত লৈ যাচোন বোলে বোলো ক'ত বোলে মই আকৌ ভূপেন বৰ্মাৰ শেষৰ ফালে উকিলো আছিলোঁ তেওঁৰ মোক মই এডভকেট হিচাপে তেওঁক কিছুমান সৰু সুৰা যিবিলাক হেৰি আছিলে সমাধান ঘৰুৱা সমস্যাৰ সমাধান কৰিছোঁ কিবাকিবি গ'ল আচ্ছা তাৰপিছত ভূপেন বৰ্মা মোৰ গাড়ীখনত মাৰুতি ভেন আছিল বিয়াৰ পাছত বোলে মোক লৈ যাচোন অলপমান বোলে মানে মোক অলপ আপং খাম আপং খাব খাচ মই হ'ব দে লৈ যাম তাৰপিছত কল্পনা কল্পন দি আছে হে আকৌ ইফালে তাকে মানুহবিলাক পালোঁ ভূপেন মামীও নোহোৱা হৈ গ'ল প্ৰিয়ম হাজৰিকা তেওঁ সাগৰ সংগমত নাচিছিলে নাচি সাগৰ সংগমত নাচিছিলে আৰু সেই যে এক্টিং কৰিছিলে এটা অভিমানত গুচি গ'ল কিবা এটা কাৰণ যিয়ে নহওক নাজানো আমি ব্যক্তিগত কথা তেওঁ আকৌ যে ঘূৰি আহিছে তেওঁ কাকো বিয়া নকৰালে কিন্তু ভূপেনকে ভাল পায় আমাৰ ঘৰত আহি নাচটো দেখা পায় সেইবাৰ আহি বোলে ৰিচেণ্টলি মৃত্যুৰ আগে আগে তেওঁ নাচটো নিজে চিনেমাখন প্ৰত্যক্ষ কৰিছে অত বছৰ মোৰ বুকুত সাঁচি দিছে কিন্তু কি নাচিলে তেওঁ চোৱা নাই সেই গীতটো এতিয়াও নাচি দেখাইছিলে মৃত্যুৰ আগত
একদম কেনেকে মুভিৰ কি এনেকে সাগৰ হয় সাগৰৰ ঢৌ এনেকে এইবোৰ আঁকি থাকিলে গীতটো গাবৰ সময়ত মই পঢ়া শুনা যিখিনি কৰিছো তেওঁ কাৰোবাৰ পৰা মেখেলা চাদৰ আনি পেলাই দিছিলে কাৰণে গীতটো খুব ভাল হ'ব লাগে সেইকাৰণে তেওঁ মেখেলা চাদৰো সোধা কণ্ঠ আনি পেলাই তাকে মৰম আছিলে তাৰপিছত তেজদাও তেনেকে মাহঁতৰ লগত প্ৰথমতে আছিলে পিছলৈ ডাঙৰ হ'ল তাৰপিছত কল্পনদীকো দেখিছোঁ কল্পনা নাজমীকো আমি দেখা পালোঁ তাৰপিছত কল্পনদীয়ে মোক আমাক কৈছে টোটোৱাৰে মোক কৈছে টোটোৱাহঁতে বেয়া জেগাত নিনিবি দেই এইবিলাকে এইবিলাকে মই বোলো অলপমান মানে ভূপেন হেমা কি হয় শেষৰ ফালে এই বাঁহৰ চিলিং মানে আমাৰ হেৰি থাকা কলগছ চাবলৈ মন যায় মাক কয় মোক কলগছ কল বোম্বেত আমনি লাগিছিল মানে কলপাত চাব মন গৈছে বিল্ডিঙৰ ফ্লেট কালচাৰটোৰ প্ৰতি মানে টিনত বৰষুণৰ টোপাল সেইটো শুনিব গৈছে আৰু মোক কলপাত তাৰপিছত গাড়ীলে যাওঁতে মোক এনেকৈ ভূপেন হেমাই সুধিলে দেই চাবতে মই দুটা এক্সপিৰিয়েঞ্চ আমাৰ সময় সেইকাৰণে কৈছোঁ যে ছবি বোলো তহঁতে ছবি আঁকা ময়ো ছবি আঁকা বৰ ভাল পাওঁ তেওঁক এম এফ হুছেনে বৰ ভাল পাইছিলে তেওঁ আঁকিছিলোঁ গজগামিনীত ইউজ কৰি আৰু ভূপেন হেমাৰ ড্ৰয়িং সাংঘাতিক আছিল তেওঁ মোক ক'লে যে মোৰ বৰ দুখ থাকি গ'ল বোলে কি মই আকৌ তই বুলিয়ে সম্বোধন কৰিছিলোঁ কিয় দুখ থাকিলে তোৰ অঁ তেতিয়া ক'লে যে নহয় মই ছবি আঁকাটো কণ্টিনিউ কৰোঁ তই কিন্তু নেৰিবি দেই তই ছবি আঁকি থাকিবি সদায় মোৰ এক্সিবিশ্যনত শুভেচ্ছা মানিও তেওঁ পঠাইছে ভূপেন হেমাই তেতিয়া মানে বোলো তোৰ ড্ৰয়িং এনে ভাল তাৰপিছত গাড়ীখনত যাওঁতে ক'লে পল ৰবছনে এইটো পিছত প্ৰকাশো হৈছে লিখিতভাৱে যিসকলে কিতাপ পঢ়ে তেতিয়া ভাবোঁ যে পল ৰবছনে এবাৰ যেতিয়া তেওঁ সুবিধা হৈছিলে বিখ্যাত গায়ক পল ৰবছন কলম্বিয়া ইউনিভাৰ্চিটিত থাকোঁতে তেতিয়া তেওঁ ক'লে যে এইখন কি গীতাৰ ঘৰত দেখুৱাইছে ভূপেন হেমাক সুধিছে হোৱাট ইজ দিছ ভূপেন তেতিয়া ভূপেন হেমাই কৈছে গীতাৰ পল ৰবছন খং দিছে হোৱাট গীতাৰ ন হোৱাট ইজ দিছ আকৌ সুধিছে কৈছে ইট ইজ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট পল ৰবছনে মানে ভূপেন হেমাৰ খং দিছে হোৱাট ইজ দিছ ভূপেন This is not only a guitar, not only a musical instrument, but an instrument for social change. Homaj Rupantar Rahila. Tumi jikame no kora. Tumi jikame no kora. Upanema kusile. Homaj khana unnoti. Lagile ta pocket man. Pocket man au jo ek number hobe jibonot. Ha ene kese bhal pocket man hobe ta mone. Mane tatu eta skill as art ase ta mone. Ke muku dhamali kole heto dhamali hobe kise kintu mane tar pasot ahar hobot ami goi gaon khon palu. মোৰ সন্দীপে জেগা জানে সন্দীপে লৈ গ'ল কোন জেগা আছিলে এইটো সোণাপুৰৰ ভিতৰত এই ডিগৰু এইটো চাইডে গৈছিলো মানে সন্ধিয়া সেইটো কিমান মেট্ৰোৰ কিমান আগত আগতে আগতে তেতিয়া স্বাস্থ্য ভাল আছিল স্বাস্থ্য ভাল আছিল তাৰপিছত স্বাস্থ্য বেয়াৰ সময়তো মই পাইছোঁ কিছুমান কথা কম তাৰপিছত ডিগৰু এনেকৈ লৈ গ'লোঁ এইবোৰ মানে বৰ ভাল লাগিছে এনেকৈ মাৰুতি গাড়ীখনত গান বজাই দিলোঁ গানটো বজাই দিওঁতে আকাশী গংগা পাইছে অঁ বোলো মই দেখোন আজিকালি আগত আছে গান গাব নোৱাৰোঁ মোৰ বিৰাট বেয়া লাগিছে মই মানুহে মোক ভাল পাই থাকিবনে পাব কিয় মোৰ তই তই গান আৰু কি গা তই কে তই তেতিয়া সৰুতে বেলেগ হয় মাতটো বয়সত মাতটো মোটা হয় সেইটো বেলেগ কথা এনেকৈ থৈ থাকিলে আৰু তাৰপিছত গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ এঘৰ মানুহৰ তাত ঠোঁটৰ ঠিক কৰোঁতে আমি বহিলোঁ তাতে তাতে গৰৈ মাছৰ পিটিকা এনেকৈ এনেকৈ ভাল পাইছিলে থলুৱা তাতে আপং সাজ সাজ অলপ আনি দিয়া গ'ল আৰু কৈছোঁ আৰু খোলা খুলিকৈ কৈছিলোঁ কথাটো বেয়া নাপায় ৰাইজে আকৌ সেইটো ভুল নুবুজিলে হয় তাৰমানে দিছ ইজ আৰ্ট ফুড ইট ইজ ফুড আৰু ভূপেন দা কি কয় জানে গোটেইখন মানে পাহাৰ ভৈয়াম ঘূৰি একাকাৰ হৈ গৈছে গতিকে তেওঁ সেইটো খাদ্য আৰু তেওঁ তাকে সেইটো এটা হেৰি সন্মান জনাই পেলাই সেইটো খুব ভালকৈ তাৰপিছত নেমু জলকীয়া এনেকৈ কলপাতত দিছে ধুনীয়াকৈ মানুহ ঘৰত আমি মানুহবোৰে জানে কিন্তু আমি কাকো গাঁৱত ইনফৰ্ম কৰা নাই ভূপেন হেমাই তাৰমানে কৈছে মই কোনো মানুহ লগ নধৰোঁ নাগাই চালখন লৈ অকল হৰে খাম দে ভালকৈ ভালকৈ আমি ফূৰ্তি কৰি খাম ঠিক আছে হ'ব তেওঁলোকক খবৰটো দি থৈছিলে তেওঁলোকক মোৰ ভাইটিয়ে চিনি পায় মানে জানে আৰু জাগা চাগে জানে সি সি এক্সপাৰ্ট আছে মানে লগত তাৰপিছত সন্দীপ হাজৰিকা তাৰ টোটো তাৰপিছত সি অমৰ মামাৰ ল'ৰা সি খালে খাই আছে হঠাৎ কোনোবা এজনে আকৌ আপং বিচাৰি পেলাই তাতে গাঁৱৰ মানুহ এজন আহিলে গাঁৱৰ মানুহজন আহি পেলাই লৈ থাকোঁতে মানে ভূপেন হেমাক অলপ মাৰ্ক কৰিলে নেকি এনেকৈ যদি ভূপেন হেমাই এনেকৈ লুকাইছে আৰে এনেকৈ ভূপেন হেমাই ভূপেন হেমাই মুখখন আঁতৰাই দিয়ে আকৌ ভূপেন হেমাই এনেকৈ মুখেৰে মুখখন আঁতৰাই তাৰপিছত কি হ'ল এইটো দেখোন আমাৰ ভূপেন আমাৰ ভূপেন দেখোন বুঢ়া মানুহ ভূপেন বুলি কৈ পেলাই গাঁৱত দৌৰি হুলস্থুল হৈ গ'ল আৰু ভূপেন গাইছে এটা আহি প্ৰায় 20-25 জনৰ মানুহ আহি পেলাই আৰু ভূপেন হেমাও পাহৰি গ'ল তেতিয়া মানুহ লগ পাই মানে প্ৰথমতে যিটো আছিলে এই মানুহ প্ৰিয় যে মানুহ প্ৰিয় মানে মানুহ প্ৰিয় তাৰপিছত আহিলে সেইকাৰণে মই তেতিয়া কল্পনদীয়ে সুধিছে যে তই এনেকুৱা মোৰ একো নহয় এটা পেক দুটা পেক খালে জীৱনত ভালভাৱে খালে ইউ ন' ইউ ৱণ্ট এফেক্ট নাই নাই একদম খুব কনচিয়াছ পিছত তেওঁ যত্ন লৈছিলে পিছত বেলেগ ধৰণে এটা থাকে কিন্তু ঘটনাটো হৈছে কেতিয়াবা কি হয় ফূৰ্তি কৰিব লাগিলে
বান্ধোন মিলাই খুলি দিব লাগে, তেতিয়া মই তেতিয়া মই ভাবোঁ ভূপেন আমাৰ ক্ৰিয়েশ্যন যিবিলাক হৈছে মই নানা ধৰণৰ চ'ৰ্চৰ পৰা ইনস্পিৰেশ্যন পাইছিলে, দুখীয়া কৃষক এজনৰ আন্দোলনৰ পৰাও হয়তো ইনস্পায়াৰ্ড হৈছিলে, বহিৰ্মুখী আজি মাৰ্ক টুৱেইনৰ হেৰি লিঅ' টলষ্টয় শ্বেক্সপিয়াৰ এইবিলাকৰ বিষয়ে জ্ঞান থাকিব লাগিব, সেইকাৰণে আজিৰ লিখনিবিলাকৰ মাজত যিটো বৰ অভাৱ সাংঘাতিক অভাৱ, জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা ফণি শৰ্মা শংকৰদেৱ মাধৱদেৱ মানে মহাপুৰুষ শ্ৰী শংকৰদেৱৰ পৰা আৰম্ভ কৰি আমাৰ ইমান এটা ৰিচ কালচাৰ থাকোঁতে ৰবীন্দ্ৰনাথ নজৰুল থাকোঁতে দুখ লগা অৱস্থা যে আজি অসমত মানে মই এই বয়সত 50 বছৰ বয়সত মই গান গাবলৈ লাহে লাহে পাতনি মেলিছোঁ, কাৰণ বেলেগ একো নহয় মোৰ শিশুসকলে যাতে মোৰ ল'ৰা ছোৱালী মোৰ ছোৱালীজনী হওক এতিয়া বেলেগজনী ইমান গ্ল'বেল ইণ্টাৰফেৰেঞ্চ হৈছে, তাৰমানে আপুনি আজিকালি হিন্দী চিনেমাখন চাব বা সেইটো মানে অভাৰনাইট পপুলাৰ হৈ যায়, এজন গায়ক আজি মানে যোৱাকালিলৈকে আপুনি নাজানে এসপ্তাহৰ ভিতৰত তেওঁক একদম আপুনি দেখাই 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 পপুলাৰ হৈ যাব, কিন্তু ছ'চিয়েল মিডিয়া হৈ যায়, আগতে মা আমি যিটো জানিছিলোঁ যে ৰেডিঅ'ত নাম কৰিব, গীতিমালিকাত গাব, অমুক গাব, লাহে লাহে ষ্টেজত গাব, কিন্তু সেই মানুহবিলাকে গায়কবিলাকে নাম কৰে হয় বহুত ভাল টেলেণ্টেডো হৈছে, কিন্তু মই ভাবোঁ আপুনি যিটো কথা অথনি কৈছিলে যে পথভ্ৰষ্ট মাছ ছিঙিঙৰ যিটো এপিল মানে তেতিয়া ভূপেন হেমাই যে ক'লে সমাজ ৰূপান্তৰৰ কাহিনী সেই সেইটোৰ কাৰণে ভূপেন হেমা টিকি যাব, আজি জ্যোতিপ্ৰসাদে উচ্চাৰণৰ ওপৰত গুৰুত্ব, আজি জ্যোতিপ্ৰসাদৰ দেউতাৰ মিউজিক ডাইৰেকশ্যন মানে এছিষ্টেণ্ট এছিষ্ট কৰিছে জয়মতীৰ প্ৰথম বুল ছবি দ্বিতীয় সংস্কৰণ, লুই তৰে পানী যাবি ঐ লুই তৰে পানী যাবি ঐ সন্ধিয়া লুই তৰে পানী শুনোৱালি চহৰে নগৰে যাবি ঐ জয়ারে খিরি দেশে বিদেশে সাগরে নগরে ফুরিবি ঐ মোর দেউতা আর মোর পেহিয়ে গেছিল আর দেখো বা পিছলৈ যাওঁ, আপুনি যে ক'লে জাতি জনজাতিৰ মানুহবিলাকে বৰ ভাল পাইছিলে ভূপেন হাজৰিকা, এবাৰ কি হ'ল জানো মই এটা বস্তু পাইছোঁ যে এবাৰ কি হ'ল অৰুণাচলত এজন মানুহে খুব কম ঠাণ্ডা কম্বল এখন লৈ পেলাই ওপৰৰ পৰা নামি আহিছে, ভূপেনৰ ফালেদি গৈছে, ভূপেনৰ ফালে ককাই কি পালা, চবকে মাতে ন ভূপেন হাজৰিকাটো কোনো চিনাকি অচিনাকি নাই, ককাই কি পা কি আনিলা, তাৰপিছত তোকেই লৈ আনিলোঁ এনেকৈ কৈছে ভিতৰত ৰেডিঅ' এটা বুকু হম হম কৰে গীতটো গাই আছে, আইঐ সেইটো কথা মানে ইমানেই তেওঁ মানে কেনেকুৱা ভাল পাইছে যে এইবোৰহে মানুহ আচল মৰম তেওঁ কৈছে, আকৌ এটা কথা আপুনি আমি যিবিলাক কাম কৰি আছে আপুনি সেইবোৰ কথা তাত ভূপেন্দ্ৰ সংগীতৰ কিবা এটা আছে নেকি, আছে আমাৰ আমাৰ ঘৰত ৰবীন্দ্ৰ সংগীতো চলে, আমি বৃহস্পতিবাৰে স্পেচিয়েল ক্লাছ এটা হয় চিনিয়ৰখিনি আছে আমাৰ ঘৰত হৈ আমি বৃহস্পতিবাৰে ভূপেন হেমাৰ গান জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা ৰবীন্দ্ৰ সংগীত মিথু দাস আমাৰ দেউতাৰ ছাত্ৰী আছিলে প্ৰিয় তেওঁ শিকায় তেনেকৈ আমিও শিকাওঁ মাও শিকাওঁ আমি এটা ক্লাছৰ নিচিনাকৈ সেয়া চৰ্চা এটা আছে আৰু প্লাছ এতিয়াৰ পৰা মই ল'ৰা ছোৱালীখিনিৰ লগতো কৰ্মশালাৰ লগতো আমি যুক্ত হ'ব ধৰিছোঁ, তাৰমানে য'ত ময়ো হয়তো ল'ৰা ছোৱালীখিনি শিকাওঁতে শিকিব লগা হৈছে আই লাৰ্ণ বাই টিচিং দেম মানে সিহঁতক শিকাওঁতেহে মোৰ এতিয়া ভালকৈ নোটকেইটা কোনকেইটা লাগিব কোনকেইটা হেৰি চৰ্চা হয় তাৰমানে ঠিক তেনেকৈ অতি সুন্দৰ মই মানে আশা কৰিছোঁ আপুনি যাতে এইটো বিয়পাই দিব পাৰে, আকৌ ভূপেন্দ্ৰ প্ৰসংগলৈ আহোঁ, ভূপেন হাজৰিকাৰ এটা কথাই আছিলে যে সুধা কণ্ঠৰ গীতেই আছিলে তেওঁ ভাষা, তেওঁ যদি কোনোবাই সমালোচনা কৰে তাৰ উত্তৰো গীতেৰে দিয়ে যেনে মডাৰ ৰে ফুল হেন সেইটো তেনেকৈ অতি ভাল লগা কথাবিলাক তেখেতৰ খং ৰাগ সকলোবিলাক গানৰে উত্তৰটো দিছে সেইবিলাক কথাৰ পৰা আমি শিকিব লগা আচলতে বহুত আছে নহয় জানো, আৰু তেওঁ কিছুমান কাম কৰিছিলে কি গীতৰ উচ্চাৰণবিলাক বেলেগে ভাল কৰে, তেওঁ গীত যিবিলাকে গায় এটাই কৈছিলে যে উচ্চাৰণ যাতে ভাল হয়, আপুনি কোৱা সেই জ্যোতিপ্ৰসাদ আগৰৱালাই শিকাই যোৱাৰ দৰে উচ্চাৰণবিলাক ভাল কৈছে, আপোনালোকে সকলোৰে সেই উচ্চাৰণৰ ওপৰত মই গুৰুত্বটো দেখিছোঁ, সেইকাৰণে সেই হেৰি কৈছিল ন জ্যোতিৰ জ্যোতি আৰু বিষ্ণু ৰাভাৰ আভাৰে গুৱাহাটী বিশ্ববিদ্যালয় খোলোতে তেওঁ গাইছিলে
মাৰ ওপৰত গাইছিলে। মা আকৌ গুৱাহাটী উচ্চ ন্যায়ালয় এয়াৰপোৰ্ট গুৱাহাটী ইউনিভাৰ্চিটি অপেনিঙৰ লগত যুক্ত হৈ আছে। আপুনি এইটো গাইছিলে তাৰমানে দেউতা আছিলে সিফালে মানে অসমীয়া, আৰু দেউতাৰ একচুৱেলি ছেকেণ্ড হল পজিশ্যনটো, দেউতাই শিকালে, দেউতাক মানে গানটো তৈয়াৰ হোৱা নাছিলে তেতিয়া, জ্যোতি বেলা মুখাৰ্জী হেমন্ত কুমাৰৰ পৰিবাৰ, তেওঁ দেউতাই শিকাই দিছে উটি যা ৰূপালী নাও, তেওঁকে শিকাইছে দেউতাই, শিকাই তুমি প্ৰথম কৰি লোৱা, মই অহাকালি কৰিম। বাইদেউ আৰু কোন লগতে এতিয়া ভূপেন সুধাকান্ত ভূপেন হাজৰিকা আপোনাৰ দাদা, আপুনি নিশ্চয় গৌৰৱ অনুভৱ কৰে, আপুনি নিজেও এগৰাকী মানে কেনেকুৱা সংগীতৰ পথ প্ৰদৰ্শক, আপুনি বহুতো কাম কৰিছে, বহুতত আপুনি প্ৰথম আৰম্ভণি, আপুনি কওকচোন সুধাকান্ত ভূপেন হাজৰিকাৰ কোনটো গীত গাবলে? অৱশ্যে এই প্ৰশ্নটোৱে মোৰ উচিত প্ৰশ্ন হোৱা নাই যেন পাইছোঁ, তথাপি মোৰ মন গৈছে, কিবা এটা শুনাওকচোন। মোকো হম হম কৰে এইটো ভাল পাওঁ, আৰু লগতে মই এৰি যে অসম আমাৰ ৰূপহী গান, অসম আমাৰ ৰূপহী শেষৰ লাইনটো দি আছে, অসম আমাৰ ৰূপহী গুণৰো নাই সেই ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দি গোটেই জীৱন বিচাৰিলেও অলেখ জীৱন ৰাতি তোমাৰ দৰে নেপাওঁ ইমান ৰখাও মাতি জন্ম ল'লো ইয়াতে ইয়াতে জন্ম ল'লো ইয়াতে ইয়াতে এই সময়ত কান্দি কান্দি কৈছে কুইন লৈ যা মোক মোক লৈ যা তালৈ মই কলপাত চাম আৰু সেই গীতটো লৈ আহিছিলোঁ অসমখনক খুব ভাল পাইছিল। আৰ্টৰ কথাটো কওঁতে মোৰ কিছুমান গান কৈছোঁ এনে পটকৈ কথাটো কয় যে আৰ্টৰ লগত জড়িত ধাৰাৰ লগত তো মই বোলো তোর অ্যাবস্ট্রাক্ট আর্ট আছে বিমূর্ত কলা মানে মৌনতা সূতারে এখনি নীলা সাদ তারে মিঠা ভাজ নিঃশ্বাস আর জিয়া জিয়া আদ এখনি নীলা সাদ ছবিবিলাক আলোচনা কৰে। এবাৰ কৈছে যে মোৰ ঘৰত কৈছে যে তই নীলা এখন আকাশ স্পেচত আছো আমি, তাৰে পৰা এটা যেন এটা ৰে এটা আহিছে শেষৰ ফালে দেই একদম ভূপেন ৰে এটা আহিছে, ৰে আহি এনেকৈ পৃথিৱীখনৰ গাত লাগিছে, লাগি চেদিলি বেদিলি হৈ গৈছে মানে ছবিবিলাক মানে সি এনেকুৱা এখন ছবি আঁকিবিচোন ভাবিবি মোৰ শেষৰ ফালে গান যেতিয়া গাব নোৱাৰা হ'ল মোক কৈছে বোলো আচোন ইফালে কি হ'ল 200 টকা এটা দিছে, মাগুৰ মাছ আনিব দিছে, সৰু আলু সৰু যিটো সৰু আলুটো আলু অলপমান সেয়াও হয় এনেকৈ এনেকৈ দি মাছ আমি অলপ ফূৰ্তি কৰিম, তেতিয়া প্ৰভাত বুলি ল'ৰাটো আছিলে কোনে, মই ক'লো হ'ব দেচোন তই 200 টকা দিছ মই উকি লৈছোঁ নহয় পাৰিম দে 200 টকা ঘূৰাই দিছ এনেকৈ এই থচোন, তাৰপিছত মই লৈ আহিলোঁ, লৈ আহি পেলাই দুপৰীয়া ভাত চাত খালোঁ, মই অকল ভূপেন মাইনন অকলে আছে আৰু ক'ৰবাত আছে এনেকৈ নিজৰা পৰা ঘৰত বিচনাখনত এতিয়া মোক কান্দা ওলাই যায় বিচনাখনত, তাৰমানে মোৰ দেউতা ঢুকাইছে দেই তেতিয়া 2008ৰ পাছত মানে 11ত ভূপেন মাইনন ঢুকাইছেতো, বিচনাখনত হেৰি কৰিছে কম এন্দিখন লৈছে, এন্দিখন লৈ মোক কৈছে তই হেৰি গাচোন হাৰমনিয়ামটো আছে বৈ তই কিবা এটা গা, মই গেলো তোমাৰ দেখো নাম পত্ৰ লেখা পত্ৰ তুমি নিলিখা ভোলা হৈ লগতে এইখিনি গালো দুনিয়া পৰাই লোগা বেগানে দিল পৰ জো বিতে ৱো দিল হি জানে অপনে হি দেশ মে হম হে
পরদেশী কুই না পেহচানে। এইখানে গোয়ার পছন্দ ভূপেন আমার উপর গাও পড়া নাই, হরহরকে চকুপানি মানে মানে ঠকাব লাগি গেছে, মানে মানে গাব পড়া নাই কিছু কিছু এই মানে দেখুন গাব নোরা হলো, মানে দেখুন পারফর্ম করব নোরা, মানে দেখুন মুখ দেখুন হেরি কিন্তু করব স্টেজত হু কুকাই গেছে এইবিলাক চিন্তা কৰি থাকে নেকি। বাজপেয়ীজীয়ে যেতিয়া লৈ গৈছে বাংলাদেশক তেওঁ নিমন্ত্ৰণ কৰিছে প্ৰধানমন্ত্ৰী, বাজপেয়ী কৈছে তেখেতে কৈছে যে মই দুজন ৰত্ন বাংলাদেশত মোৰ লগত যাব, ভাৰতৰ ৰত্ন বোলে কোন কোন নিবই লাগিব, এজন হৈছে জগজিৎ সিং আনগৰাকী ভূপেন হাজৰিকা গৈ লৈ গৈছে। আৰু অকণমান এটা কথা আপোনালোকৰ যোগ দিওঁ, আপুনি চাওক বাজপেয়ী যে দুজনক লৈ গৈছে জগজিৎ সিং আৰু ভূপেন হাজৰিকা, তাৰপিছত দুজন ৰত্নক লৈ যাম, ভূপেন হাজৰিকাই এতিয়া ভাৰত ৰত্ন পাইছে কিন্তু আচলতে মানুহে কেতিয়াই ৰত্ন বুলি ভাবিবলে নে বিশ্ব ৰত্ন দিলেও যেন কম হ'ব, আমি আজি চাওক শেষ নাই কিমান নহয় জানো, তেখেতে আচলতে হৃদয়ত চবেই বুজি দিলে তেওঁৰ নাম, কিন্তু আনুষ্ঠানিকতাই জ্যোতিপ্ৰসাদ বিশ্বজাপা ফণী শৰ্মাকে ধৰি এই গোটেই ধাৰাটোক আচলতে সন্মান জনোৱা হৈছে, ভাৰত ৰত্নই হওক বা ভূপেন হাজৰিকাক জনোৱা হৈছে, এইটো এটা তাকে সেই বস্তুৰ পৰা মানে আমি এতিয়া আমি ভাবো সেইখিনিকো যদি ভালকে চৰ্চা কৰোঁ নতুন সৃষ্টিৰাজীৰ লগত, কিন্তু নতুন সৃষ্টিৰাজীৰ মানসিক চিন্তাধাৰাটো মানে মই ক'ৰবাত অলপমান স্তৰটো তলত আছে নেকি, আমি এতিয়া ক'বলৈ খুব দুখ লাগে মানে লিখনি বা সৰু মানে মানে এতিয়া বস্তু এতিয়া আজিকালি ইণ্টাৰনেট হ'ল চবে চাব পাৰে, সেইটোৱেই সুধাকণ্ঠ ভূপেন হাজৰিকাৰ শ্ৰেষ্ঠ গীত সাগৰ সংগম কটন সাঁতুৰিলো যিদৰে কৈছে তেনেকৈ তেওঁৰ ব্যক্তিত্ব কিন্তু সাগৰৰ দৰে গভীৰ, সাগৰৰ দৰে বহল, গতিকে এই সুধাকণ্ঠ ভূপেন হাজৰিকাৰ সংগীত যাত্ৰাৰ কথা আমি শেষ কৰিব নোৱাৰোঁ, তথাপি মোৰ এটা প্ৰয়াস যাতে আপোনালোকৰ নিজৰ ভগ্নী আপুনি অভিভাৱক হিচাপেও পাইছিলে, ঋষিৰাজেও তুমি মামা হিচাপে পাইছিলা, অতি ভাগ্যৱান, গতিকে আপোনালোকৰ মুখেৰে মই শুনিব মন গৈছিল আৰু শ্ৰোতা দৰ্শকক দিবলৈ মন গৈছিল, কিন্তু এটা কথা মই কওঁ, জিলিকাব লুইতৰে পাৰ য'ত আপুনি প্ৰথম কথনি গঢ়াইছিলে সেই জিলিকাবৰ লুইতৰে পাৰ বুলি যি উদ্দেশ্যৰে লিখিছিলে আচলতে বিশ্ববিদ্যালয়খনে যাতে জ্ঞানৰ পোহৰ দিয়ক, জ্ঞানৰ পোহৰ দিয়ক, আমাৰ প্ৰত্যেকটো ল'ৰা ছোৱালী উঠি আহ জেনেৰেশ্যনটো যেন শিক্ষাৰে গোটেই দেশখনক পোহৰাই দিয়ে, পোহৰাই দিয়ে, কিন্তু দৰাচলতে এনেকুৱাও লাগে যে তেওঁহে লুইতৰ পাৰ জিলিকাই থৈ গ'ল, তেওঁ বিশ্বত তেওঁ নাম কৰিলে, আজি বহুত আজি অশেষ ধন্যবাদ বাইদেউ ইমান ধুনীয়াকৈ গোটেই প্ৰগ্ৰেমটো কৰিছে আমাক সুবিধাকণ দিয়াৰ বাবে আপোনাক ধন্যবাদ জনালোঁ, আৰু কে কে হেণ্ডিক ইউনিভাৰ্চিটিলৈও আমাৰ মাধ্যমত আমাৰ